নমস্কাৰ, 26 জুন আন্তৰ্জাতিক নিচাযুক্ত দ্ৰব্য আৰু অবৈধ সৰবৰাহ বিৰোধী দিৱস। জনতা চৰকাৰ মাইগভ অসমৰ ফালৰ পৰা ৰাইজৰ জ্ঞাতাৰ্থে আমি তিনিটাকৈ অনুপ্ৰেৰণামূলক কাহিনী আগবঢ়াব বিচাৰিছোঁ। আজিৰ পৰা কিছু বছৰ আগলৈকে তেওঁলোক তিনিওৰে নিচাযুক্ত দ্ৰব্যৰ প্ৰতি আছিল প্ৰবল আসক্তি, যাৰ ফলত তেওঁলোকৰ জীৱন অচল হৈ পৰিছিল, তেওঁলোকৰ ভৱিষ্যত এক প্ৰকাৰৰ অন্ধকাৰময় হৈ পৰিছিল। কিন্তু আজিৰ তাৰিখত নিচাযুক্ত দ্ৰব্যৰ আসক্তিৰ পৰা তেওঁলোক সম্পূৰ্ণৰূপে মুক্ত। কিন্তু কেনেকৈ এই বিষয়ে আহক তেওঁলোকৰ মুখেৰে আমি কিছু কথা জানো। আমি কথা পাতিব বিচাৰিছোঁ তিনিগৰাকী ব্যক্তিৰ সৈতে। প্ৰথমে ফোনযোগে সংযোগ হৈছোঁ সিদ্ধাৰ্থ প্ৰতিম দত্তৰ সৈতে। সিদ্ধাৰ্থ প্ৰতিম দত্ত, মই সুধিব বিচাৰিছোঁ যে নিচাযুক্ত দ্ৰব্যৰ আসক্তি আপোনাৰ কিদৰে বৃদ্ধি পাইছিল আৰু কিদৰে ইয়াৰ পৰা আপুনি পৰিত্ৰাণ লাভ কৰিলে? প্ৰথম কথা হ'ল, মই আপটো মই কলেজ লাইফ নহালৈকে মই কেতিয়াও মোৰ ছাবষ্টেঞ্চ লোৱা নাছিলোঁ। কিন্তু মই যেতিয়া কলেজত আহিলোঁ তেতিয়া মই লাহে লাহে মোৰ ফ্ৰেণ্ড চাৰ্কেলৰ লগত বা মই এটা মোৰ বেলেগ হোপ আছিল যে মই পাইলট হোৱাৰ ইচ্ছা আছিল, বিকজ আই ৱাজ ষ্টাডিড ইন চাইনিজ স্কুল গোৱালপাৰা। কিন্তু মই নাপালোঁ সেই চান্সটো, বা মই পৰীক্ষা পাছ নকৰিলোঁ। তাৰপিছত মই যেতিয়া আৰ্য কলেজত ল'লোঁ তেতিয়া মই মোৰ লগৰ ফ্ৰেণ্ড চাৰ্কেলৰ লগত ফাৰ্ষ্ট মই বিয়াৰে ষ্টাৰ্ট কৰিছোঁ মোৰ লাইফটো। মই এদিন বিয়াৰ খাইছিলোঁ, তাৰপিছত বিয়াৰ খাই পিনে খুব ভাল লাগিছিল, যিহেতু মই চিনেমা চাই খুব ভাল পাইছিলোঁ, মই নিজকে হিৰো বুলি ভাবি ললোঁ। চ' মই সেইদিনা হিৰোৰ নিচিনা মানে বিহেভ কৰিছিলোঁ, মানুহক গালি পাৰিছোঁ, কিবা কৰিছোঁ। তাৰপিছত মই লাহে লাহে সপ্তাহত এদিন খোৱা হ'লোঁ, তাৰপিছত ডেইলি খোৱা হ'লোঁ। এনেকৈ মোৰ যিটো ডিজিজ পাৰ্টটো, বেমাৰটো আৰম্ভ হৈ গ'ল, কাৰণ এইটো এটা প্ৰগ্ৰেছিভ ডিজিজ। তাৰপিছত মই মোৰ লাইফত এই বস্তুটো এৰিব নোৱাৰিলোঁ। মই ডিগ্ৰী পাছ কৰালৈকেও মই জাষ্ট এ ছ'চিয়েল ড্ৰিংকাৰ আছিলোঁ, ছ'চিয়েল ইউজাৰ আছিলোঁ। কিন্তু মই ভাঙো খাইছিলোঁ, টেবলেটছো খাইছিলোঁ, কিন্তু মই তেতিয়া মই মানে এডিকশ্যনত নমা নাছিলোঁ, জাষ্ট এ ছ'চিয়েল ইউজাৰ আছিলোঁ। কিন্তু মোৰ ডিগ্ৰী পাছ কৰাৰ পিছতহে মই বিশেষকৈ এডিকশ্যনত নামিলোঁ। হয়, কিন্তু আপুনি ইয়াৰ পৰা পৰিত্ৰাণ কিদৰে লাভ কৰিলে এই গোটেই কথাখিনি জানিব বিচাৰিম। মই ইয়াতে মেডাম, মই একচুৱেলি পৰিত্ৰাণ লাভ কৰিলোঁ মানে মই ভগৱানক কেতিয়াও বিশ্বাস কৰা নাছিলোঁ আগত, আৰু মই ভাবিছিলোঁ যে আই এম অলৱেজ ৰাইট, মই যিটো ভাবোঁ সেইটোৱে ৰাইট, মই যিটো কাম কৰোঁ সেইটোৱে ৰাইট। বাট মই পৰিত্ৰাণ পালোঁ মানে মোক প্ৰথমে, মই জীৱনত নবাৰ ৰিহেবিলিটেশ্যন চেণ্টাৰত আছোঁ, নিচামুক্তি কেন্দ্ৰত নবাৰ আছোঁ, গুৱাহাটীত হওক বা কেলকাতাত হওক মোৰ নবাৰ ৰাখিছে। মা ঘৰৰ মানুহ ফাইনেন্সিয়েলি বেংক্ৰাপ্ট হৈ গৈছে, মই চুৰি কৰাৰ পৰা, পইচা চুৰ কৰাৰ পৰা, মানুহক ঠগোৱাৰ পৰা চব কিছু কৰিছোঁ জীৱনত। মোৰ ঘৰৰ চব বস্তু বিক্ৰী কৰিছোঁ, বিক্ৰী কৰি কৰি মই ছাবষ্টেঞ্চ লওঁ। তাৰপিছত মই মোক বাৰ বাৰ ৰিহেবত থয় আকৌ আহোঁ, কাৰণ মোৰ মই জি এন আৰ চিটো চাকৰি কৰিছিলোঁ আৰু মই এম বি এ কৰা হয়, মই এম বি এ কৰিছোঁ পিছত। কিন্তু মই সেইকাৰণে চাকৰি পাই যাওঁ, কিন্তু মই কোনো চাকৰিত তিষ্টি থাকিব নোৱাৰোঁ বিকজ অফ এডিকশ্যন। মই ইভেন আই ৱাজ গভৰ্ণমেণ্ট জবত আছিলোঁ, মই হেল্থ ডিপাৰ্টমেণ্টত, মই প্ৰগ্ৰেম মেনেজাৰ আছিলোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ। তাৰপিছত মোৰ এই মানে এডিকশ্যনৰ কাৰণে মই দুৰ্ব্যৱহাৰ কৰিছোঁ। তেতিয়া মই আমাৰ তেতিয়া প্ৰাগজ্যোতিষ কলা কেন্দ্ৰত এখন মিটিং হৈছিল উইথ দ্য প্ৰগ্ৰাম মেনেজাৰ হেল্থ মিনিষ্টাৰৰ লগত। তাতে মই মদ খাই পিনে বা এই কৰি পিনে মই ছাবষ্টেঞ্চ ইউজ কৰি পিনে মই ৰাফলি বিহেভ কৰিছোঁ। তাৰপিছত আই ৱাজ কিকড আউট, আৰু তাৰ কাৰণে আই ৱাজ ৰেছপনচিবল। আজি মই ভাবোঁ আই এম ৰেছপনচিবল, দে আৰ নট ৰেছপনচিবল। চ' মই এই বস্তুটোৰ পৰা পৰিত্ৰাণ পোৱাৰ যিটো কথা কৈছে তাৰ কাৰণে মই নবাৰ ৰিহেবত আছোঁ, এবাৰ তেজপুৰ মেণ্টেল হস্পিটেলত আছোঁ। কিন্তু মই পৰিত্ৰাণ পাইছোঁ যেতিয়া মই ভাবিছোঁ যে আই এম এন এডিক্ট, মই এটা এনেকুৱা মানুহ যে মই এডিকশ্যনত গুচি গৈছোঁ। মোৰ জীৱনত দুটাই ৱে আছে, হয়তো মই খাই লৈ মৰি যাব লাগিব, নহ'লে নোখোৱাকৈ, এদিন এদিনকে নোখোৱাকৈ মই এটা ভাল সুস্থ লাইফ জীয়াব লাগিব, জীয়াব লাগিব। আৰু মই ভগৱানক বিশ্বাস কৰিব লাগিব, ওপৰৱালাক বিশ্বাস কৰিলেহে মোৰ জীৱনৰ পৰা মই এই বস্তুটোৰ পৰা আঁতৰি থাকিব পাৰিম। আৰু বাই দি ৱে আজি মই 8 বছৰ চলি আছে, মই এইবিলাক বস্তুৰ পৰা দূৰত আছো। আচ্ছা, এই ক্ষেত্ৰত আপোনাৰ পৰিয়ালৰ সদস্যসকলে যথেষ্ট সহায় কৰিছিলে নিশ্চয়? মোৰ আজিৰ দিনত মোৰ দেউতা নাই, 2000তে ঢুকাইছে, মোৰ মায়ে মোৰ কাৰণে ভগৱান। মোৰ মাৰ যিটো হিষ্ট্ৰী, মই বিৰুবাৰীত থাকোঁ, মাৰ হিষ্ট্ৰীটো গোটেইবিলাক মানুহে জানে,
মানে মোৰ মোৰ আমাৰ ফাইনেন্সিয়েল কণ্ডিশ্যন বেয়া হৈ গৈছিল, তাৰপিছত আমাৰ যিবিলাক মাটি বন্ধকত মানে বিল্ডাৰ্ছক দিয়া হৈ গৈছিল, কিন্তু বিল্ডাৰ্ছে একো কৰিব পৰা নাছিল, কিন্তু চব কিছু হৰাই মায়ে বেলেগৰ পৰা পইচা লোনত লৈ মোক ট্ৰিটমেণ্ট কৰায়। এণ্ড আজি মোৰ কাৰণে মোৰ ছেকেণ্ড মোৰতো দুবাৰ জন্ম বুলি কওঁ, যে মোৰ এবাৰ মায়ে জন্ম দিছে, এবাৰ মোৰ ছুভাৰ লাইফ। তো আজি ছুভাৰ লাইফটো মোৰ মাৰ অৱদান, সেইকাৰণে মাতকৈ মোৰ ওপৰত জীৱনত কোনো নাই। মই মাক ভগৱান বুলিও মানো, যোনে যি বুলি কয়, আল্লাহ বুলিও কয়, জিজাছ ক্ৰাইষ্ট বুলিও যি বুলি কওক, মোৰ মায়ে মোৰ কাৰণে সকলো। হয় ডক্টৰ ডাঙৰীয়া, মই এবাৰ সুধিব বিচাৰিছো, সোভাৰটি ফাউণ্ডেশ্যনৰ যিহেতু আপুনি এডমিনিষ্ট্ৰেটিভ হেড হিচাপে কাম কৰি আছে, গতিকে এই ফাউণ্ডেশ্যনৰ বিষয়ে দুআষাৰ কওকচোন অতি চমুকৈ। সোভাৰটি ফাউণ্ডেশ্যন আমি যেতিয়া শ্ৰীমন্ত দাস, তেখেত ইয়াতে প্ৰজেক্ট ডাইৰেক্টৰ, শ্ৰীমন্ত ছাৰৰ লগত, মই ছাৰ বুলি কওঁ, ছাৰৰ লগত মই লাষ্ট কাউন্সিলিং মই ছাৰৰ লগতে হৈছে আজিৰ পৰা 8 বছৰ আগত। তেতিয়া মই দেখিলোঁ এই মানুহজনৰো জীৱনটো মোৰ নিচিনাই, চ' এই মানুহটো যদি চুবাৰ থাকিব পাৰে মই কিয় নোৱাৰোঁ। তো যেতিয়া আজি 2.5 বছৰ আগত যেতিয়া ছাৰে USAত গৈছিল, তাৰ পৰা ভায়েকৰ ঘৰৰ পৰা অহাৰ পিছত মোক লগ ধৰিছিল যে সিদ্ধাৰ্থ আমি সোভাৰাইটি ফাউণ্ডেশ্যন এখন আৰম্ভ কৰোঁ, এণ্ড ইট শ্বুড বি ডিফাৰেণ্ট কাইণ্ড অফ ট্ৰিটমেণ্ট চেণ্টাৰ। সঁচাই মই মানে ছাৰৰ কথাত ভাবি পিনে মই ভাবিলোঁ হয় আই হেভ টু ডু ইট। তাৰপিছত আমি একেলগে ষ্টাৰ্ট কৰিলোঁ। আজি বিশ্বাস কৰক, যেতিয়া এখন এখন ঘৰৰ ল'ৰা চুগাৰ থাকে, আজি বহুত আমাৰ 64% ৰিকভাৰী ৰেট, হা, চ' আজি যেতিয়া 64 100টাৰ ভিতৰত 64টা ল'ৰা চুগাৰ থাকে, তেওঁলোকৰ ঘৰৰ মানুহ যিটো আশীৰ্বাদ পাওঁ আমাৰ সোভাৰাইটি ফাউণ্ডেশ্যনক বা আমাক যিটো আশীৰ্বাদ দিয়ে, তাতকৈ আৰু গ্ৰেটেষ্ট এচিভমেণ্ট আমাৰ কাৰণে সোভাৰাইটি ফাউণ্ডেশ্যনৰ কাৰণে আৰু বেলেগ একো নাই। হয়, ধন্যবাদ সিদ্ধাৰ্থ প্ৰতিম দত্ত ডাঙৰীয়া, আপুনি গোটেই কথাখিনি আমাক কোৱাৰ বাবে আপোনাক আন্তৰিক ধন্যবাদ জনাইছো। থেংক ইউ মেম, থেংক ইউ। কাইলৈ দ্বিতীয় খণ্ডত আমি পুনৰ কথা পাতিম আন এগৰাকী ব্যক্তিৰ সৈতে। আহক, ড্ৰাগছৰ আসক্তিৰ পৰা আমি আঁতৰত থাকোঁ আৰু সুস্থ সামাজিক পৰিৱেশ গঠনৰ ক্ষেত্ৰত অংগীকাৰবদ্ধ হওঁ। Say no to drugs.